হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু গাজেট ষ্টাডি চেণ্টাৰ আজি কেইবাটাও গুৰুত্বপূৰ্ণ ভাল খবৰ একেলগে আপোনালোকক অৱগত কৰিবলৈ লৈছোঁ আৰু এই ভাল খবৰটো একেবাৰে নিশ্চিত খবৰ আৰু এই খবৰটো আপোনালোকে জানি হৈ বহু আনন্দিত হ'ব কাৰণ ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে হাইস্কুলৰ যিখিনি নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ল আৰু তাত বহুসংখ্যক প্ৰাৰ্থী ইতিমধ্যে ৰৈ গ'ল কাৰণ তেওঁলোকে বহু অনিশ্চতাত আছে যে তেওঁলোকে কেতিয়া এপইণ্টমেণ্ট পাব সেই সম্বন্ধীয় কিবা এটাও ভাল খবৰ আপোনালোকক অৱগত কৰাম লগতে এল পি আৰু ইউ পি কেইট উত্তীৰ্ণ যিখিনি কেণ্ডিডেট আছে সেই কেণ্ডিডেটখিনিৰ কাৰণেও চৰকাৰে কিবা এটা ব্যৱস্থা কৰিবলৈ যত্নপৰ হৈছে গতিকে লগতে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে যিখিনি মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে সেই মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে যথেষ্ট ভাল খবৰ এটা দিবলৈ লৈছোঁ আৰু ইতিমধ্যে মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে বহু হতাশাত বগি আছে যে তেওঁলোকৰ এপইণ্টমেণ্টটো কেতিয়া হ'ব বা তেওঁলোকে আৰু এপইণ্টমেণ্ট নাপাবই নেকি গতিকে এনেকুৱা ধৰণৰ বিভিন্ন তথ্য এই ভিডিঅ'টোৰ জৰিয়তে আগবঢ়োৱা হ'ব লগতে অসমত এতিয়া সমগ্ৰতে চৰ্চিত বিষয় হৈ আছে এটা যে হায়াৰ ছেকেণ্ডেৰী টেট আৰু এই হায়াৰ ছেকেণ্ডেৰী টেটৰ যিসমূহ ৰিজাল্ট বা ফলাফল ঘোষণা কৰা হ'ল আৰু তাত বহু ধৰণৰ বিসংগতিৰ সৃষ্টি হ'ল কেইবাটাও এন্সাৰ কি ডাবল ডাবল থকাৰ ফলতো বহু উত্তৰ ভুল আছে আৰু তাত বিভিন্ন ধৰণৰ বিসংগতি আছে গতিকে সেই বিসংগতিসমূহ কেনেকৈ দূৰ কৰিব পাৰি সেই বিষয়ে ইতিমধ্যে বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰীবিলাকে বা কেণ্ডিডেটসকলে ইতিমধ্যে ছেবা অফিচত গৈ আৰ টি আই যোগে বিভিন্ন তথ্য লাভ কৰিবলৈ সক্ষম হৈছে গতিকে এই ভিডিঅ'টোৰ জৰিয়তে মই এই মূলতঃ চাৰিটা ভাল খবৰ আগবঢ়াব বিচাৰিছোঁ গতিকে এই চাৰিটা ভাল খবৰ যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব কাৰণ এই ভিডিঅ'টো বহুতেই গুৰুত্বপূৰ্ণ হ'ব প্ৰতিজন টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে কাৰণ অতি সোনকালে ৰাজ্যত টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে বহুত ভাল খবৰ আহি আছে গতিকে মই দেৰি নকৰি আজিৰ এই ভিডিঅ'টোৰ মূল কথাখিনি লৈ যিটো প্ৰথম ভাল খবৰ সেই খবৰটো মই দিব বিচাৰিছোঁ যে হায়াৰ ছেকেণ্ডেৰী টেট ৰিজাল্ট হায়াৰ ছেকেণ্ডেৰী টেট ইতিমধ্যে ৰিজাল্টটো যোৱা এঘাৰ ফেব্ৰুৱাৰীৰ তাৰিখে প্ৰকাশ পালে আপোনালোকে সকলোৱে অৱগত আৰু সেই ৰিজাল্টত যিসমূহ বিসংগতি দেখা পালোঁ যে কেইবাটাও প্ৰশ্নৰ উত্তৰ ভুল থকাৰ বিপৰীতে একেটা প্ৰশ্নৰে দুটা দুটা উত্তৰ কেনেকৈ সঠিক হ'ব পাৰে সেই বিষয়ে এটা সুনিৰ্দিষ্ট তথ্য যেতিয়া আই টি আইৰ যোগেদি কেণ্ডিডেটসকলে পাবলৈ সক্ষম হ'লে তেতিয়া বিভিন্ন ধৰণৰ বহুকেইজন প্ৰাৰ্থীয়ে যেতিয়া ছেবা অফিচত গৈ আৰ টি আই কৰিলে তেতিয়া তাত এনচাৰ সেইবিলাক এনেকৈ গম পালে যে বহুকেইটা প্ৰশ্নৰ উত্তৰ ডবল আছে অৰ্থাৎ টেটত কোনো নিয়ম নাছিলে যে এটা প্ৰশ্নৰ উত্তৰ দুটা হ'ব পাৰে গতিকে সেই যুক্তিৰ আধাৰত কেণ্ডিডেটসকলে এতিয়া পুনৰ ৰিভেলেশ্যনৰ এটা চেষ্টা চলাই আছে গতিকে যোৱাকালি ছেভাৰ অফিচত বহুকেইজন প্ৰাৰ্থীয়ে আই টি আই কৰিব গৈ তেওঁলোকে এক প্ৰকাৰৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে গতিকে তাত মানে অফিচৰ পৰা জনোৱা হৈছে যে নয়নজ্যোতি শৰ্মা ডাঙৰীয়াই তেখেতৰ নেতৃত্বত যিটো হায়াৰ ছেকেণ্ডেৰী টেট অনুষ্ঠিত হৈছিলে আৰু সেই তেখেতে হায়াৰ ছেকেণ্ডেৰীত উত্তীৰ্ণ প্ৰাৰ্থীসকলক যোৱাকালি এটা আশ্বাস প্ৰদান কৰিছে যে হায়াৰ ছেকেণ্ডেৰীটৰ যিখিনি ৰিজাল্ট দিয়া হ'ল তাত বহু ধৰণৰ বিসংগতি থাকি গ'ল গতিকে পুনৰবাৰ চালি চাৰি চাই অতি সোনকালে ৰিজাল্ট দিয়াৰ এটা ব্যৱস্থা কৰিব গতিকে যিসমূহ প্ৰাৰ্থীয়ে হায়াৰ ছেকেণ্ডেৰী টেটটোৰ এক বা দুই নম্বৰৰ কাৰণে হয়তো কমপ্লিট কৰিব নোৱাৰিলে বা উত্তীৰ্ণ হ'ব নোৱাৰিলে গতিকে সেইসকল প্ৰাৰ্থীয়ে পৰৱৰ্তী যেতিয়া পুনৰ ৰিজাল্ট ঘোষণা কৰিব তেতিয়া হয়তো সেইসকল প্ৰাৰ্থীয়ে উত্তীৰ্ণ হ'ব বুলি আমি আশাবাদী হৈ ৰ'লোঁ আৰু দুই নম্বৰ খবৰটো হৈছে যে হাইস্কুলৰ ছেকেণ্ড ফেজ যে আপোনালোকে সকলোৱে অৱগত যে হাইস্কুলৰ যিখিনি নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ল ইতিমধ্যে তাতে মাত্ৰ চাৰি হাজাৰ এশ নব্বৈজন প্ৰাৰ্থীহে চাকৰি পাবলৈ সক্ষম হ'ল কিন্তু যথেষ্ট সংখ্যক পাঁচ হাজাৰ সাতশ চিয়াল্লিছটা পদ থকাৰ বিপৰীতে মাত্ৰ পদ পূৰ হ'ল মাত্ৰ চাৰি হাজাৰ এশ নব্বৈ গতিকে এই বাকীখিনি পদ যথেষ্ট সংখ্যক পদ খালী ৰৈ গ'ল কিন্তু তাৰে ভিতৰত বহুসংখ্যক প্ৰাৰ্থীয়ে সেই নিৰ্দিষ্ট কৰ্মস্থলীত যোগদান নকৰিলে বা তেওঁলোকে যোগদান নকৰাৰ ফলত বহুসংখ্যক পদ আকৌ ভেকেণ্ট থাকি গ'ল গতিকে আমি যিমান দূৰ এই মুহূৰ্তত গম পাইছোঁ যে হাইস্কুলৰ কাৰণে যিটো ছেকেণ্ড ফেজ হয়তো ইলেকশ্যনৰ আগতেই তাৰ যিটো বিজ্ঞাপন সেই বিজ্ঞাপনটো প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে গতিকে আপোনালোকে সকলোৱে ধৈৰ্য ধৰক আৰু অপেক্ষা কৰক যে কেতিয়া সেই বিজ্ঞাপনটো প্ৰকাশ পায় আপোনালোকে সকলোৱে অৱগত যে ইতিমধ্যে বি টি চিত যি হাইস্কুলৰ যিখিনি এপইণ্টমেণ্ট প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ কামখিনি চলি আছে আৰু তাৰ যিটো ভেৰিফিকেশ্যনৰ ডেট আছিলে সেইটো অলপ পিছুৱাই গ'ল আৰু পৰৱৰ্তী ভেৰিফিকেশ্যনটো বিছ তাৰিখ বা ওঠৰ ঊনৈছ আৰু বিছ কৰা হ'ল গতিকে এই খবৰসমূহ আপোনালোকক এতিয়া জনালোঁ আৰু আপোনালোকে সকলোৱে নিশ্চয় আশাবাদী হৈ থাকক যে হাইস্কুলৰ যিখিনি ছেকেণ্ড পেজ সেই ছেকেণ্ড পেজটো অতি সোনকালে আহি আছে লগতে আছাম টেট উত্তীৰ্ণ এল পি আৰু ইউ পি যিসমূহ প্ৰাৰ্থী আছে সেইসমূহ প্ৰাৰ্থীয়ে চৰকাৰলৈ বহুবাৰ ধৰ্ণা প্ৰতিবাদ বা তেওঁলোকৰ যিটো অনুৰোধ বা মনোনয় বিনিৰ্ণয় কৰি চৰকাৰক এটা বহু মেছেজ দিছে গতিকে তেওঁলোকে যে আছাম টেত উত্তীৰ্ণ সকলো প্ৰাৰ্থীকে যাতে ষ্টেট পুল বা আন আন কিবা স্কীমৰ জৰিয়তে হওক যে তেওঁলোককো সকলোকে চাকৰি এটা সুনিশ্চিত কৰিব লাগে গতিকে এনেধৰণৰ চিন্তা চৰ্চা ইতিমধ্যে ডক্টৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু চৰকাৰৰ ঊৰ্ধত কৰ্তৃপক্ষৰ লগত এটা আলোচনা হৈ থকা হৈছে গতিকে এই অসম টাইত উত্তীৰ্ণ প্ৰাৰ্থীসকলেও সকলোৱে যাতে চাকৰিটো পায় তাৰ কাৰণে মই এই ভিডিঅ'টোৰ জৰিয়তে চৰকাৰক বিনম্ৰভাৱে আহ্বান জনাইছোঁ যে অসমৰ য'তেই নহওক যোনটো ডিষ্ট্ৰিকতেই নহওক কিয় প্ৰতিজন ট্ৰেই উত্তীৰ্ণ প্ৰাৰ্থীক অতি সোনকালে এংগেজমেণ্ট দিব লাগে লগতে চাৰি নম্বৰ খবৰটো দিব বিচাৰিছোঁ সেইটো আপোনালোকে সকলোৱে অৱগত যে দুহেজাৰ পোন্ধৰ চনত যেতিয়া মাদ্ৰাছা ট্ৰেটত উত্তীৰ্ণ হৈছিলে তাৰে কিছুসংখ্যক প্ৰাৰ্থীহে মাত্ৰ হিন্দী আৰু এৰেবিক পোষ্টত তেওঁলোকৰ চাকৰিটো পাবলৈ সক্ষম হৈছিলে কিন্তু বাকী এ এল টি হওক বা বি এ বি এছ চিৰ প্ৰাৰ্থীয়ে হওক বা আন আন যিখিনি প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীসকলে কোনো ধৰণৰ চাকৰি নাপালে বা তেওঁলোকৰ কাৰণে কোনো এডভাৰ্টাইজমেণ্ট প্ৰকাশ নাপালে তো আজি হাইস্কুল ট্ৰেড মাদ্ৰাছা টেটৰ কাৰণে যিখিনি প্ৰাৰ্থী আছে সেইসকল প্ৰাৰ্থীৰ কাৰণে এটা খুবেই ভাল খবৰ ওলাইছে কিয়নো ইতিমধ্যে আদালতৰ পৰা নিৰ্দেশনা জাৰি কৰিছে যে বি টি চিত তেওঁলোকে সেই হাইস্কুলৰ যিখিনি পদ বা এডভাৰটাইজ প্ৰকাশ পাইছে তাতো তেওঁলোকে আবেদন কৰিব পাৰিব গতিকে মাদ্ৰাছা উত্তীৰ্ণ প্ৰাৰ্থীসকলেও এতিয়া বৰ্তমান সেই হাইস্কুলসমূহত এপ্লাই কৰিব পাৰিব গতিকে এইটো এটা মাদ্ৰাছা উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে এটা খুবেই ভাল খবৰ আৰু চৰকাৰে এইটো এনে এইকাৰণেই মানি লৈছে যে যিহেতু চৰকাৰে মাদ্ৰাছাসমূহ বিলুপ্ত কৰি সাধাৰণ স্কুললৈ পৰিৱৰ্তন কৰিছে গতিকে মাদ্ৰাছা ঠিক উত্তীৰ্ণ প্ৰাৰ্থীসকলক তেতিয়াহ'লে এতিয়াৰ পৰা সাধাৰণ স্কুলতে দিয়া হ'ব গতিকে এইসমূহ ভিত্তি বা যুক্তিৰ আধাৰতেই যে মাদ্ৰাছাৰীত উত্তীৰ্ণ প্ৰাৰ্থীসকলকো সেই বি টি চি অঞ্চলত হওক বা আন আন ঠাইতে হওক তেওঁলোককো হাইস্কুল বা আন আন জেনেৰেল স্কুলতে এপইণ্টমেণ্ট দিয়াৰ কাৰণে চৰকাৰে এতিয়া বাধ্য হ'ব কিয়নো আদালতে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে লগতে মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক যিখিনি তথ্য দাঙি ধৰিলোঁ সেই তথ্যখিনি এটা অথেণ্টিক তথ্য হয় আৰু আপোনালোকে সকলোৱে অৱগত হ'ব পাৰিব যেতিয়া এই হাইস্কুলৰ হওক ছেকেণ্ড ফেজৰ যিটো বিজ্ঞাপন প্ৰকাশ পাব তেতিয়া সকলোৱে মই ভাবিম যে সকলোৱে চাকৰিটো পাবলৈ সক্ষম হ'ব কিয়নো ইতিমধ্যে যি চাৰি হাজাৰ এশ নব্বৈ জন কেণ্ডিডেটে চাকৰিটো পালে আৰু বিদেশীত যেতিয়া আৰু দুই হেজাৰ কেণ্ডিডেটে চাকৰিটো পাবলৈ সক্ষম হ'ব তেতিয়া মেক্সিমাম ছয় হেজাৰ কেণ্ডিডেট ইতিমধ্যে গুচি যাব আৰু বাকী ৰৈ থকা প্ৰাৰ্থীসকলৰ কাৰণে যেতিয়া চৰকাৰে নতুনকৈ বিজ্ঞাপন প্ৰকাশ পাব সেই বিজ্ঞাপনত কিন্তু বহুসংখ্যক প্ৰাৰ্থী নাথাকিব আৰু যিমানখিনি প্ৰাৰ্থী আছে মই ভাবিম চৰকাৰক মই এই ভিডিঅ'টোৰ জৰিয়তে বিনমূভাৱে অনুৰোধ জনাম কাৰণ যিসমূহ ৰোষ্টাৰ মেইনটেইন কৰে সেই ৰোষ্টাৰ মেইনটেইন কৰাৰ ফলতে কিছুসংখ্যক প্ৰাৰ্থী ৰৈ যায় কিন্তু এইবাৰ যিখিনি হাইস্কুল পাছ কৰিছে বা হাইস্কুলটিত উত্তীৰ্ণ যিমানখিনি প্ৰাৰ্থী আছে তাত যথেষ্ট সংখ্যক অ' বি চিৰ কেণ্ডিডেট আছে আৰু এছ চি এছ টি পি আৰু এছ টি এইচৰ কেণ্ডিডেটখিনি মেক্সিমামে চাকৰিটো পাই গ'লে কিন্তু অ' বি চিৰ কেণ্ডিডেট যথেষ্ট সংখ্যক থকাৰ কাৰণে তেওঁলোকে বঞ্চিত হ'ব লগা হ'ল গতিকে পৰৱৰ্তীত যিখিনি বিজ্ঞাপন প্ৰকাশ পাব সেই বিজ্ঞাপনত যাতে অ' বি চিসকলৰ কাৰণে হওক বা জেনেৰেলৰ হওক বা ই ডাব্লিউ এছৰ হওক সেইসমূহ পথ যাতে অলপ বৃদ্ধি কৰি চৰকাৰে তেনেকুৱা এটাৰ ব্যৱস্থা কৰে কিয়নো ইতিমধ্যে আপোনালোকে সকলোৱে অৱগত যে এছ টি পি আৰু এছ টি এইচৰ কাৰণে যিমানখিনি পদ আছিলে প্ৰায় মেক্সিমাম কেণ্ডিডেট হৈ গ'ল মই ভাবোঁ বাকী আৰু কেণ্ডিডেট নাই বুলিয়ে ক'ব লাগিব বা ক'ব পাৰি গতিকে যিসমূহ পৰৱৰ্তী বিজ্ঞাপন প্ৰকাশ পাব তাত অ' বি চিয়ে হওক বা ইউ আৰ হওক বা ই ডাব্লিউ এছৰ কাৰণে যাতে যথেষ্ট সংখ্যক পদ থাকে তাৰ কাৰণে চৰকাৰক মই এই বিনিময়ৰ বাবে আহ্বান জনালোঁ আৰু যিহেতু ইতিমধ্যে সকলো ডিষ্ট্ৰিকতে হাইস্কুল টীত উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ যি ভেৰিফিকেশ্যন প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ গৈছে গতিকে পৰৱৰ্তী যেতিয়া বিজ্ঞাপন প্ৰকাশ পাব যাতে সেই ভেৰিফিকেশ্যনৰ ওপৰত ভিত্তি কৰিয়ে তেওঁলোকক চাকৰিটো দিবৰ কাৰণে ব্যৱস্থা কৰে চৰকাৰে তেনেকুৱা ব্যৱস্থা কৰিলে হয়তো বহু নিবনুৱা প্ৰাৰ্থীৰ যথেষ্টখিনি উপকৃত হ'ব গতিকে আজিৰ এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক কাৰণ প্ৰতিজন টীত উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ হ'ব গতিকে আজিৰ এই ভিডিঅ'টোত মই এইখিনি কথা ক'বলৈ বিচাৰিছোঁ গতিকে ধন্যবাদ জয় অসম